দৰ্শকসকল, ইতিমধ্যে মই উপস্থিত হৈছোঁ হোজাই জিলাৰ এখন জাতীয় বিদ্যালয়ত উপস্থিত হৈছোঁ আৰু হোজাই জিলাৰ জাতীয় বিদ্যালয় এখনৰ নামকৰণ কৰা হৈছে বুঢ়াগাঁও জাতীয় বিদ্যালয়। মই বুঢ়াগাঁও জাতীয় বিদ্যালয় অহাৰ সেই মুহূৰ্তত মই যিজন সেই বুঢ়াগাঁৱৰ জাতীয় বিদ্যালয় প্ৰধান শিক্ষয়িত্ৰী আছে তেখেতৰ লগত আমি সাক্ষাৎকাৰ কৰিবলৈ আজি উপস্থিত হৈছোঁ। আমি নিশ্চয় জানিব বিচাৰিম যে আজি এই বিদ্যালয়খন কিমান দিনৰ পৰা স্থাপিত হৈছে আৰু কিমান কষ্টৰ মাজেৰে সেইসকল ল'ৰা ছোৱালীক শিক্ষাদান কৰি আহিছে আৰু কিমান দিন সেইসকল ল'ৰা ছোৱালীসকলক শিক্ষাদান কৰাৰ লগে লগে কিমান দূৰলৈকে আগুৱাই গৈছে। মই সমগ্ৰ কথাখিনি আপোনালোকৰ মাজলৈ মই আনিবলৈ যত্ন কৰিম। কিন্তু ইয়াৰ আগতে মই জনাব বিচাৰিম যে এনি ইণ্ডিয়াৰ সকলো প্ৰিয় দৰ্শকসকলে সেই বিদ্যালয়খনৰ সেইজন শিক্ষয়িত্ৰী যে যাৰ লগত আমি আজি সাক্ষাৎকাৰ কৰিম তেখেতৰ আমি কথাবিলাক আমি জানিবলৈ যত্ন কৰিম। বুঢ়াগাঁও জাতীয় বিদ্যালয় মোৰ সন্মুখত শিক্ষয়িত্ৰী আছে, মই তেখেতৰ পৰা জানিব বিচাৰিম কি ক'ব বিদ্যালয় ইয়াতে স্থাপন কৰিছোঁ। প্ৰথমৰ পৰা এই বিদ্যালয়খন গঢ়াৰ ক্ষেত্ৰত আজিলৈকে মানে যথেষ্ট পৰিমাণে কষ্ট হৈছে, আৰ্থিক ফালৰ পৰা বহুত কষ্ট হৈছে। টিচাৰ ষ্টাফ আপোনালোকৰ কিমানজন আছে? টিচাৰ ষ্টাফ আমাৰ আছে অলৰেডি 14 জন আছে। টিচাৰ ষ্টাফৰ পৰা আমি সম্পূৰ্ণ আছে আমাৰ ইয়াত গ্ৰেজুৱেশ্যন আছে। শিক্ষাগত অৰ্হতা চবৰে ভালেই আছে, বি এ আছে, এম এ আছে, ডি এল এড ক্লিনাৰ আছে, চব ভালেই আছে চব। की दुनिया में एक अलग पहचान गंभीराज वेली स्ट्रांग सीटीसी चाय। चाय बागान के ताजे हरे पत्ते से बना शुद्ध कड़क जायकेदार वेली स्ट्रांग सीटीसी चाय के स्वाद का मजा लेने के लिए आज ही घर ले आएं। आधुनिक तकनीक से बनाए गए गंभीराज वेली स्ट्रांग सीटीसी कड़कदार चाय। वेली स्ट्रांग सीटीसी चाय 100, 200, 250 व 500 ग्राम के पैकेट में ग्राहकों को हर एक क्षेत्र में मुहैया करवाया जा रहा है। तो जायकेदार कड़क चाय के स्वाद लेने के लिए आज ही खरीदें गंभीराज वेली स्ट्रांग सीटीसी चाय। दिन की सही शुरुआत वेली स्ट्रांग सीटीसी चाय के साथ।